Hello guys, welcome back to my YouTube channel. তো আজি আপোনালোকক মই দেখুৱাম যে SSC ইতিমধ্যে ডেট বঢ়াই দিয়া হৈছে আৰু কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগে আপোনাৰ ৰেজিষ্টাৰ কৰিব লাগে গতিখিনি দেখুৱাম আৰু ৰেজিষ্টাৰ যদি কৰা আছে তেনেহলে আগৰ ৰেজিষ্ট্ৰেচনৰে আপোনালোকে কেনেকৈ খুলিব পাৰে তাক আমি কৰি দেখুৱাম প্ৰথমে আপোনাৰ পাসওয়ার্ড আৰু এইটো ক্লিক কৰি ল'ব আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে আৰু কেপচা কোডটো বহাই লগইন কৰি ল'ব আৰু অকনমান সময় ৰখিব লাগিব কাৰণ SSC যেটো সাইট আছে এই সাইটটো বহুতেই স্লো বুলি ক'ব লাগিব সেইভাবে সাগে এইবাৰ আকৌ ডেট বঢ়াই দিব লগা হৈছে আৰু এইটো প্ৰবলেম দেখা গৈছে যে অলৰেডি লগইন হৈ থকা বুলি কয় তাৰ পিছত আকৌ লগ আউট কৰি আকৌ খুলিব লগা হয় আৰু ইতিমধ্যে দেখা পাইছে যে স্ক্ৰিনত ইতিমধ্যে খোলা গৈছে আৰু এতিয়া মই এপ্লাই কৰি দেখুৱাম তো এয়া মাল্টিটাস্কিং ষ্টাফৰ পৰা আহিছে আৰু হাবিলদাৰ তো মই মাল্টিটাস্কিংৰে এপ্লাই কৰিম আৰু আপোনালোকে যদি হাবিলদাৰো কৰি ল'ব পাৰে ভিডিওটো চাই থাকিব তাৰ পিছত এইখিনি থাকিব যদি ৰেজিষ্ট্ৰেচন কৰা আছে চেণ্টাৰখিনি বহুৱাব লাগিব প্ৰথমতে আপোনালোকৰ যেটো ওচৰৰ চেণ্টাৰ সেইটো সিলেক্ট কৰি থব মই প্ৰথমতে থলো তাৰ পিছত সেকেন্ডত আকৌ এটা বাছি থম সেকেন্ড অপশনত থলো তাৰ পিছত থাৰ্ড অপশনত থলো আৰু এইবাৰ কিটো ল্যাঙ্গুৱেজত CBT টেষ্টটো দিব সেইটো আপোনালোকে বাছনি কৰিব মই আসামিজ কৰিছো আৰু এতিয়া আপোনালোকৰ ইয়াত বহুৱাব লাগিব এইটো whether seeking age relaxation no এইটো নো কৰি দিব যদি আছে yes কৰিব আৰু এইবাৰ সিলেক্ট কৰিব লাগিব আপুনি কোন ঠাইত পোষ্ট কৰিব অল ইন্ডিয়াটো কৰিব পাৰে আৰু যদি আপোনালোকে নিজা ইচ্ছামতে বাছনি কৰিব বিচাৰে তেনেহলে এনেদৰে ক্লিক কৰি ল'ব যেনে মই গুৱাহাটী কৰিছো অসম তাত আপোনাৰ 37 আছে আৰু যিখিনি আছে যিখিনি কৰাৰ পিছত গোটেইখিনি কৰি দিলে XX লিখা যায় ক্লিক কৰি দিলে আৰু এতিয়া আপোনালোকে হাইয়েষ্ট কোৱালিফিকেশনটো লিখিব এইটো মই লিখিলো এইটো তাৰ পিছত স্ট্যান্ডার্ড 10 স্ট্যান্ডার্ড পাসটো কৰিলো তাৰ পিছত পাস্ট টু ক্লিক কৰিলো তাৰ পিছত ইয়াত পাৰ্চেন্টেজটো লিখি দিম এতিয়া তাৰ পিছত অকনমান ৰখিব লাগিব ডু ইউ মেক শিওৰ টু এটো নো কৰি থৈ দিলো মই আপোনালোকে ইয়েস কৰিব লাগিলে আৰু এতিয়া ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব তো এইখিনি মই কৰি ললো তাৰ পিছত ফটোগ্ৰাফটো হয়নে নহয় 18 অক্টোবৰ 2022 আগৰ সেইটো ক্লিক কৰিব তাৰ পিছত আই এগ্ৰি ক্লিক কৰি কেপচা কোডটো বহুৱাই আপোনালোকে প্ৰিভিউ মাৰি দিব অকনমান ৰখিব লাগিব যেহেতু সাইটটো স্লো হয় আৰু এনেদৰে কৰাৰ পিছত এনেদৰে সাবমিট অপচন আহিব আপোনালোকে এবাৰ চেক কৰি ল'ব গটেখিনি তাৰ পিছত এনেদৰে সোৱাৰ পিছত আপোনালোকে হেকলৈ যাব আৰু ইয়াত এডিট মডিফাই কৰিব আৰু সাবমিট কৰিব লাগে সাবমিট কৰি দিব তাৰ পিছত আপোনালোকে অনলাইন টু কৰি ল'ব পেমেন্ট অনলাইন অফলাইন যেটো মই অনলাইনে কৰি লৈছো অকনমান স্লো হয় তাৰ পিছত এনেদৰে প্ৰিন্ট আউটটো কপিটো উলাই ল'ব ডাউনলোড কৰি ল'ব মোবাইলতে থৈ দিব তাৰ পিছত মোৰটো এনেদৰে ডাউনলোড হৈ থাকিল তাৰ পিছত যদি এতিয়া ভিডিওটো ভাল পাইছে তেনেহলে কিবা যদি অকনমান আইডিয়া পাইছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি থব ধন্যবাদ